অসমত পুনৰ বজ্ৰপাতত থিতাতে মৃত্যু এজন লোকৰ। জলাশয়ত মাছ ধৰিবলৈ যাওঁতেই বজ্ৰপাত পৰি মৃত্যু হয় লোকজনৰ। মৃত লোকজনৰ নাম বাহাৰুদ্দিন। ৰাজ্যত পুনৰ বজ্ৰপাতত প্ৰাণ হেৰুৱালে এজন লোকে। এইবাৰৰ ঘটনা কাছাৰৰ কাটিগড়া জগদীশপুৰত সংঘটিত হৈছে এই কৰুণ ঘটনা। জলাশয়ত মাছ মাৰিবলৈ যাওঁতেই বজ্ৰপাত পৰি নিহত হয় এজন লোক। মৃত লোকজনৰ নাম বাহাৰুদ্দিন বুলি জানিব পৰা গৈছে। শুকুৰবাৰে সন্ধিয়া ঘৰৰ কাষতে থকা জলাশয়ত মাছ ধৰিবলৈ গৈছিল বাহাৰুদ্দিন। সেই সময়তেই সংঘটিত হয় এই শোকাবহ ঘটনাটো। পৰৱৰ্তী সময়ত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰাৰ লগতে মৰণোত্তৰ পৰীক্ষাৰ বাবে শিলচৰ মেডিকেল কলেজলৈ প্ৰেৰণ কৰে। এই ঘটনাই শোকৰ ছাঁ পেলাইছে সমগ্ৰ অঞ্চলটোতে। ৰাজ্যত পুনৰ বজ্ৰপাতত প্ৰাণ হেৰুৱালে এজন লোকে। এইবাৰৰ ঘটনা কাছাৰৰ কাটিগড়া জগদীশপুৰত সংঘটিত হৈছে এই কৰুণ ঘটনা। জলাশয়ত মাছ মাৰিবলৈ যাওঁতেই বজ্ৰপাত পৰি নিহত হয় এজন লোক। মৃত লোকজনৰ নাম বাহাৰুদ্দিন বুলি জানিব পৰা গৈছে। শুকুৰবাৰে সন্ধিয়া ঘৰৰ কাষতে থকা জলাশয়ত মাছ ধৰিবলৈ গৈছিল বাহাৰুদ্দিন। সেই সময়তেই সংঘটিত হয় এই শোকাবহ ঘটনাটো। পৰৱৰ্তী সময়ত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰাৰ লগতে মৰণোত্তৰ পৰীক্ষাৰ বাবে শিলচৰ মেডিকেল কলেজলৈ প্ৰেৰণ কৰে। এই ঘটনাই শোকৰ ছাঁ পেলাইছে সমগ্ৰ অঞ্চলটোতে। নিউজ ডেস্ক রিপোর্ট, নিউজ 13।